থাম্বনেলত নিশ্চয় দেখিছে মই আজি কি বুজাম ডিটারমিনার্স বুজাম ওকে কি ডিটারমিনার্স ডি ই টি আর ডিটারমিনার্স এই ডিটারমিনার্স বুজাম ডিটারমিনার্স বুজোৱাৰ আগতে আমি আগতে জানিব লাগিব ইংরাজি বর্ণমালার এ বি সি ডি I J K L M N O P Q R S T U V W X Y R Z কিনো A B C D পড়া আছে আজি হয় A B C D পড়া আছে আজি এর সবাই এতিয়া এইটো হৈছে এটা ভাওয়েল কি হৈছে এইটো হৈছে এটা ভাওয়েল ঠিক তেনেকে ইটো এটা ভাওয়েল আই এটা ভাওয়েল ঠিক তেনেকে ও এটা ভাওয়েল আৰু হৈছে ইউ এটা ভাওয়েল ভাওয়েল মানে হৈছে অসমীয়াত স্বৰবৰ্ণ কি বুলি ক'লো অসমীয়াত স্বৰবৰ্ণ কি কি পালো এ ই আই অ আৰু ইউ কি হৈছে একোটা হাওয়েল হাওয়েল মানে হৈছে স্বৰবৰ্ণ স্বৰবৰ্ণ বুলি কয় অসমীয়াত হাওয়েল আৰু বাকী যিখিনি ৰৈ থাকিল বাকী যিখিনি ৰৈ আছে সেইখিনিক কি বুলি কোৱা হয় কনচনেণ্ট কি বুলি কয় কনচনেণ্ট মানে হৈছে ব্যঞ্জন বৰ্ণ ব্যঞ্জন বৰ্ণ ডিটাৰমিনাৰ্ছত এইখিনি জনাটো খুব দৰকাৰ কি কি পালোঁ আমি ভাওয়েল পাঁচটা পালোঁ এ ই আই অ ইউ আৰু বাকীখিনি যিখিনি ৰৈ আছে সেইখিনি হৈছে কনচনেণ্ট ব্যঞ্জন বৰ্ণ মনত ৰাখিবা নেক্সট এতিয়া সাধাৰণতে ভাওয়েলৰ আগত ভাওয়েল মানে স্বৰবৰ্ণৰ আগত এ ই আই অ ইউৰ আগত সাধাৰণতে কি ব্যৱহাৰ হয় এন ব্যৱহাৰ হয় এন আৰু যিবিলাক কনচনেণ্ট ব্যঞ্জন বৰ্ণ থাকে সাধাৰণতে কি ব্যৱহাৰ হয় এ ব্যৱহাৰ হয় জানিলোঁ ভাওয়েলৰ আগত কি ব্যৱহাৰ হয় এন আৰু কনচনেণ্টৰ আগত ব্যঞ্জন বৰ্ণৰ আগত এ ব্যৱহাৰ মনত ৰাখিবা সাধাৰণতে কিন্তু ইয়াতো এটা কথা আছে ইয়াতো এটা কথা আছে এই কথাটো কৈছোঁ মই চাবা লিখিছোঁ মই কেতিয়াবা যদি সাধাৰণতে কনচনেণ্টৰ আগত এ ব্যৱহাৰ হয় জানো আমি কিন্তু কেতিয়াবা কনচনেণ্ট থাকিলেও যদি শব্দটোৰ মানে ৱৰ্ডটোৰ অ'কে ৱৰ্ড শব্দটোৰ ৱৰ্ডটোৰ প্ৰথম আখৰটোৰ উচ্চাৰণ নহয় এটা শব্দ আছে সেইটো শব্দটোৰ প্ৰথম আখৰটোৰ উচ্চাৰণটো নহয় তেতিয়া কিন্তু কি হয় এন ব্যৱহাৰ হয় সেইটো মনত ৰাখিবা ইম্পৰ্টেণ্ট মই উদাহৰণ হওঁ দেখাই দিছোঁ এক্সাম্পল দেখাইছোঁ এতিয়া চাবা সাধাৰণতে জাষ্ট চিম্পুল সাধাৰণতে কি হয় ইয়াতে যিহেতু কনচনেণ্ট ডাব্লিউ কনচনেণ্ট হয় ৱাল গান কে পুলিচ এইগিলা হৈছে কনচনেণ্ট এইটোতো কনচনেণ্ট হয় কনচনেণ্ট কনচনেণ্ট সিহঁতৰ আগত কি বহে এ বহে এ এ এ ভেৰি চিম্পুল ভেৰি চিম্পুল আৰু ইয়াতে যিহেতু ভাৱেল আছে ইউ আছে এ আছে ই আছে আই আছে আমব্ৰেলা এপল ইঞ্জিন এণ্ড ইনপল এন হ'ব এন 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 এপল এন ইঞ্জিন এন ইনপল অ'কে এন আমব্ৰেলা ভেৰি ইজি আমি এইখিনি জানো কিন্তু কেতিয়াবা কেতিয়াবা ইয়াতে কিন্তু কনচনেণ্ট আছে এইচ আছে এ হ'ব লাগে কিন্তু কি হ'ব এইটো আৱাৰ অৰ উচ্চাৰণটো হৈছে আৱাৰ হোৱাৰ কাৰণে কি হৈছে ইয়াতে এন ব্যৱহাৰ হ'ব ঠিক তেনেকৈ ইয়াতে অনেষ্ট এইচৰ উচ্চাৰণটো হোৱা নাই অ হৈছে ভাওলৰ উচ্চাৰণ হৈছে সেইকাৰণে কি হ'ব ইয়াতে এন ঠিক তেনেকৈ কেতিয়াবা ভাওলৰ আগতো এ ব্যৱহাৰ হয় সেইটো দেখাই দিছোঁ মই এতিয়া চাবা ভাওয়েল আছে ইউ ইউ আমি ডাইৰেক্ট কি দিব পাৰোঁ
এন দিব এন এন এইটো ভাগত আছে এন কিন্তু এইটো হৈছে ভুল মিষ্টেক ৰং হ'ব কিয় ৰং হ'ব ভাৱেল থাকিলেও যদি ইউৰ উচ্চাৰণ হয় ইউনিভাৰ্চিটি ইউৰ উচ্চাৰণ হৈছে ইউৰ উচ্চাৰণটো হৈছে প্ৰনাউন্সিয়েশ্যন ইজ ইউ সো হিয়াৰ উইল বি ইউজ অনলি এ এ ইউনিভাৰ্চিটি এ ইউজফুল বুক ইউজফুল ইউৰ উচ্চাৰণ হৈছে অ'কে ইউ ইউ ইউৰ উচ্চাৰণটো হৈছে প্ৰনাউন্সিয়েশ্যন ইটো চাবা এটা এন বহিব লাগিছিল কিন্তু এ এ ওৱান ৱা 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 প্ৰনাউন্সিয়েশ্যন ৱা হৈছে ওৱান সেইকাৰণে এ ব্যৱহাৰ হ'ব এই কথাবিলাক মনত ৰাখিব লাগিব ঠিক তেনেকৈ আকৌ দুটামান এতিয়া চাবা ইয়াতে কনচনেণ্ট আছে এম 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 ডাইৰেক্ট বহাই দিব এ এ এ শুদ্ধ হৈছে নেকি শুদ্ধ হোৱা নাই এইটো ৰং কিয় ৰং হৈছে ৰং হোৱাৰ কাৰণটো হৈছে উচ্চাৰণ যদি ভাৱেলৰ ভাৱেলৰ নিচিনা হয় অ'কে যদি ভাৱেলৰ নিচিনা যদি ভাৱেল আছে ভাৱেল আছে ভাৱেলৰ নিচিনা যদি উচ্চাৰণ হয় যেনে এম এ উচ্চাৰণ হৈছে এ এম এ এম এ এম এছ চি এম কম সেইকাৰণে ভাৱেলৰ নিচিনা উচ্চাৰণ প্ৰনাউন্সিয়েশ্যন হোৱাৰ কাৰণে কি ব্যৱহাৰ হ'ব এম এন এম এছ এম এন এম কম এন এম এ এন এম এছ চি এইখিনি শুদ্ধ বুজি পাইছা নেক্সট এতিয়া ডিৰ কথাটো ক'ব লাগিছিল ডি এই ডিটো ক'ত ব্যৱহাৰ কৰে কি এইচ ডি জাতি বা ধৰ্মৰ নামৰ আগত ডি ব্যৱহাৰ হয় কি জাতি খ্ৰীষ্টান ধৰি লওক খ্ৰীষ্টান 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 জাতি বা হিন্দু হিন্দু জাতি ইয়াৰ লগত কি ব্যৱহাৰ হ'ব ডা ব্যৱহাৰ ডি দা খ্ৰীষ্টান দা হিন্দু অ'কে সেইটো হ'ব যি বস্তু মাত্ৰ এটাহে আছে কি বস্তু এটাহে আছে যি বস্তু এটাহে আছে যেনে চান এটা বস্তু হৈছে চান মুন এটাই আছে মুন ঠিক তেনেকৈ স্কাই অনলি ওৱান স্কাই তাৰ লগত কি হ'ব ডি ব্যৱহাৰ হ'ব দ্য চান দা মুন দা স্কাই তাৰ লগত ডি ব্যৱহাৰ হয় মনত থাকিবা ঠিক তেনেকৈ নদ নদী সাগৰ মহাসাগৰ বাতৰি কাকত ধৰ্মগ্ৰন্থৰ নামৰ আগত কি ব্যৱহাৰ হয় ডি ব্যৱহাৰ হয় নদ নদী মানে কি যিকোনো ৰিভাৰ হিমালয়া দিওঁ আমি হিমালয়া হিমালয়াছ ইয়াতে কি ব্যৱহাৰ হ'ব দা ব্যৱহাৰ হ'ব দা হিমালয়াছ ঠিক তেনেকৈ বাতৰি কাকতে দা আছাম ট্ৰিবিউন দা ব্যৱহাৰ হয় আছাম ট্ৰিবিউন আছাম টি আছাম ট্ৰিবিউন দাটো ব্যৱহাৰ কৰিব দা আছাম ট্ৰিবিউন অ'কে দাটোতে ব্যৱহাৰ হয় ধৰ্মগ্ৰন্থ ধৰ্মগ্ৰন্থ আছে গীতা গীতা এখন ধৰ্মগ্ৰন্থ দা গীতা দা গীতা ডি ব্যৱহাৰ হৈছে বাইবেল দা বাইবেল দা বাইবেল বাইবেল এখন গ্ৰন্থ ৰামায়ণা ৰামায়ণা ৰামায়ণ দা ৰামায়ণ দা মহাভাৰত ডি ব্যৱহাৰ ঠিক তেনেকৈ তাৰিখ তাৰিখ কোনবিলাক ধৰি লওক ছেকেণ্ড অক্টোবৰ ছেকেণ্ড অক্টোবৰ জানো আমি গান্ধী জয়ন্তী দা ব্যৱহাৰ দা ব্যৱহাৰ কৰা হয় দা ছেকেণ্ড অক্টোবৰ অ'কে ডি ব্যৱহাৰ কৰা হয় নেকি ডিগ বুলি ক'লে আৰু এতিয়া তাৰিখ এটা আমি ক'ব পাৰোঁ